ଆବଶ୍ୟକୀୟ ଉପକରଣ ତା ପାଇଁ କ'ଣ କ'ଣ ନେବା ନା ଗୋଟେ ସେଲ୍ ନେବା ଗୋଟେ ଏମିଟର ନେବା ଖଣ୍ଡେ ନିକ୍ରମ ତାର ନେବା ଯାହାର ଦର୍ଘଟା ହେଉଛି ଏଲ୍ ଆଉ ଗୋଟିଏ ନିକ୍ରମ ତାର ନେବା ଯାହାର ଦର୍ଘ୍ୟଟା ହେବ ଟୁୱେଲ୍ କିନ୍ତୁ ପ୍ରସ୍ଥଛାତଟା ସମାନ ରହିବ ପ୍ରସ୍ତଚଛାତ ମାନେ କ'ଣ ତାର ମୋଟେଇ ସେମାନଙ୍କର ମୋଟେଇଟା ତାଙ୍କର ସମାନ ରହିବ ପ୍ରଥମ ତାରଟା ଯେଉଁ ନେଇଥିବ ନିକ୍ରମ ତାରଟା ଯାହା ତାର ଦରଟା ଯଦି ଏଲ୍ ହେଲା ଦ୍ୱିତୀୟ ନିକ୍ରମ ତାରର ଦର୍ଘଟା ହେବ କ'ଣ ନା ଟୁ ୱେଲ୍ ଆଉ କ'ଣ ନେବା ଗୋଟେ ପ୍ଲକ୍ କି ନେବା প্লকিনি পৰিপথ টি প্ৰস্তুত কৰিব বিদ্যুৎ পৰিপথ টি আমি প্ৰস্তুত কৰিব আ নবা নাও গোটেই যি তাৰ নেবা যাৰ মোটেইটা যাৰ প্ৰস্তেধটাৰ মানে ক' হৈ মানে মোটা হৈ থাকিব এই যে প্ৰথম তাৰ দ্বিতীয় তাৰ অপেক্ষা তাৰ প্ৰস্তেধটাই মোটা হৈ থাকিব সেইটাইক্ৰমৰু নিক্ৰম তাৰ এইটাই হৈ থাকিব সেই নিক্ৰম তাৰৰ নব্ব কিন্তু প্ৰথমৰ দৰ্ঘ্যা যা এই যে মোটেইটাৰ মানে ইয়াৰ দৰ্ঘটাৰ মানে তিনি নম্বৰ তাৰৰ দৰ্ঘ্যা ধা হ'ব কিন্তু তাৰ মোটেই অৰ্থাৎ প্ৰস্তুতৰ ক্ষেত্ৰফলটাই মোটা হ'ব আৰু চতুৰ্থৰ যি নবা গোটেই প্ৰথমৰ দৰ্ৰ্ঘ্য সৈতে সমান দৰ্ঘ্য বিশিষ্ট অলগা ধাতুৰে নিৰ্মিত তম্বা তাৰটি নেবা যাৰ দৰ্ঘ প্ৰথম দৰ্ৰ্ঘ সৈতে সমান বৰ্তমান দেখিব সেই কেমি কোনো পৰীক্ষণ আমি কৰিবা ত'লে পৰিপথৰ তাৰ এই ভা প্ৰস্তুত কৰা এইটা তোমাৰ যুক্ত অগ্ৰ

প্রথমর দৈর্ঘ্য সহিত সান কিন্তু তার ক্ষেত্রফলটা অধিকা মানে ইার মোটাটা অধিকা নিয়েছে মোটাইটা আমি অধিকা নিয়েছি এবং চতুর্থের আমার প্রথমর দর্ঘ্য সহিত সমদৈর্ঘ্য বিশিষ্ট কিন্তু তম্বা ধাত্র নির্মিত তারছে বর্তমানে দেখে কমিটিতে পরীক্ষণটা করা তাহলে এই পরীক্ষণের উদ্দেশ্যটা কিনা আমি দেখবা এইটা আমি লক্ষ্য করা তাহলে গোটি তার দৈর্ঘ্যটা গোটে মানে ক্রকার তার তার

সেইবাই আমি ক'লি ক'লে না প্ৰথম দ্বিতীয় তৃতীয়তে আমি একা ধাতুৰে নিৰ্মিত ক'ম মানে এনে এক ধাতুৰে নিৰ্মিত আমি ক'ল ন নিক্ৰম তাৰটাছে কিন্তু প্ৰথমৰ দৰ্ঘ্য সৈতে আমাৰ ক'ৰ অঁ দ্বিতীয়টাৰ দৰ্ঘ্যা বঢ়াই দিছে কিন্তু তৃতীয় বেলে প্ৰথমৰ দৰ্ঘ্য সেই সমান ৰখিছে কিন্তু মোটাইটিকে আমি মোটা কৰি দিছে কিন্তু চতুৰ্থ বেলেগ আমি কণ নিচে নাই প্ৰথমৰ দৰ্ঘটাই যা তাৰ দৰ্ঘটাই আছে কিন্তু তাৰ ধাতুটাই আমি অলগা নাই তম্বা তাৰ আমি নিচে বৰ্তমান পৰীক্ষণ দেখিবা দেখুৱ এইটাপথে আমি এইভাৱে তিয়াই কৰিছোঁ বর্তমানে এটা যে আমার ফাঁকা স্থান যেটা আমার অক্স ওয়াইটা হচ্ছে ফাঁকা নিক্রম তার যার দর্ঘটা এটা কত হচ্ছে প্রথমটা এটা দ্বিতীয় নিক্রম তার যা দর্ঘ্যটা তোমার কোণ হচ্ছে না টু এল এইটা তোমার হচ্ছে নিক্রম তার যার দৈর্ঘ্যটা প্রথম সহ কিন্তু তার ক্ষেত্রফলটা হচ্ছে টিকি অধিকা এটা হচ্ছে তোমার চতুর্থ তারা যার মানে দৈর্ঘ্যটা প্রথম দৈর্ঘ্য সাংরে সান কিন্তু এ তম্বা ধাতুরে নির্মিত যার দৈর্ঘ্য ও প্রথম নিক্রম তার সহ সমান অটে হলে বর্তমানে আমি যে পরীক্ষণ দেখ এটা তোমার এটা কিন্তু এটা তোমার হলো ব্যাটেরি যে তোমার এটা তোমার প্লগ কি এটা প্লগ কি ইয়ে তোমার কোন এটা তোমার হলো আমি কম করা না এই এল দৈর্ঘ্য বিশিষ্ট নিক্রম তারটা আনিকি প্রথমে আমি সংযুক্ত করা বৰ্তমান এলটাক আনিকি আমি এই সংযুক্ত কলে প্ৰথম দৰ্গত দি আমি আনিকি এইটোক আমি সংযুক্ত কলে বৰ্তমান আমি ক' কৰিব আমি যদি সংযুক্ত কলে সংযুক্ত কলপেৰে এই যে প্লকীটাক আনিকি আমি এই ক'ম কৰিব এই আমি লাগে দে প্লকীটাৰ প্লকিটা লাগে মানে এই ক' হ'ব না বিদ্যুৎ প্ৰভাৱ আৰম্ভ হৈ যাব হ'লে বিদ্যুৎ প্ৰভাৱ তোমাৰ আৰম্ভ হৈ গলে ক' হ'ব নে বিদ্যুৎ প্ৰভাৱ বৰ্তমান আৰম্ভ হৈ গলে বিদ্যুৎ বৰ্তমান যি প্ৰবাহিত হ'ব মানে এই পৰিপথৰ এই নিক্ৰম তাৰ দিয়ক আমাৰ ক' হ'ব বিদ্যুৎ প্ৰভাৱ হ'ব ত' সাংসে চাগে এমিটৰ ক'ৰ হ'ব ন এমিটৰ এই দেখাব হ'লে মনেকৰ প্ৰথম তাৰটা একম তাৰপাই ধৰা আমাৰ এমিটৰ পাঠিয়াং ধৰা আমাক দেখাই টু এম্পিঅৰ হে বৰ্তমান আমি ক'ম কৰিব বৰ্তমান এই যে প্লকিটাক আমি বিচ্ছিন্ন কৰি দিয়া প্লকিটাক বৰ্তমান বিচ্ছিন্ন কৰিদেলে হ'ল বিচ্ছিন্ন ক'লে মানে ক' হ'ব বিদ্যুৎ প্ৰৱাহ বন্ধ হৈগলা তুমি বৰ্তমান আমি ক' কৰিব প্লকু বিচ্ছিন্ন কৰি প্ৰথমে যি আমি ক'ৰ নে নিক্ৰম তাৰটা এল দৰ্ঘ প্ৰশিষ্ট আমি ক'ম কৰিব তাক খুলিদেলে ताकू खुल देगी आम बर्तमान ये दुई गुण दर्घ्य विशिष्ट को के आगे तो यूक बर्तमान आईना संयुक्त करदे एक्स वाई प्रांतर ताक आना संयुक्त करदे संयुक्त कला मैंने पुणी आणी प्लक येटाक मुद्रित करदे मुद्र कला पुणी विद्युत प्रभाव विद्युत प्रभाव हेले आम पुणी देखा यार पाठ्यांगड़ा कौन रोचे तले द्वितीय द्वितीय तारर पाठ्यांगड़ा लक्ष्य करा थर ये पेयर होगा आम ये कौन टा लक्ष्य कला के देखो

তাহলে এলটা তাহলে ইনভর্স প্রপোসনালটি তাহলে আমি কেমন কোয়া না এলটা তাহলে তোমার এটি ইনভর্স প্রপোসনালটি কই প্রতিল্ভ চলুন তোমার এটা আচ্ছা বর্তমানে কোণ করা না বর্তমান আমি এই যে মানে দ্বিতীয় তারাটা নিয়ে বর্তমানে না প্লকিটা আমি এটি বিচ্ছিন্ন করে দেলে প্লকিটা বিচ্ছিন্ন করেদি আমি এই যে দুই গুণ দৈর্ঘ্য শিট যে আমি তাক খুলি বৰ্তমান আমি ক' কৰিব না ইয়াৰ স্থানে বৰ্তমান এই যে অধিক মোটেই বিশিষ্ট আছে আমি তাক আমি এই সংযুক্ত কলে অধিক মোটেইটা এই যে তৃতীয় যোৰাধিক মোটেইৰে তাক বৰ্তমান আমি এই দুই প্ৰান্তৰ সংযুক্ত কৰিলে হেল্ল' সংযুক্ত কলপে বৰ্তমান ক' কৰিব পুনৰ চি প্লকীটাক আমি এই ক'ম কৰিব মুদিত কৰিব প্লকিটাক মুদিত ক'লা মানে বিদ্যুৎ প্ৰভাৱ তোমাৰ হ'ব পৰিপথেৰে পুনি তাৰপৰা আমি এমি পাঠ্যক লক্ষ্য কৰিব মনে কৰ বৰ্তমান তৃতীয় তাৰৰে তোমাৰ ক'ৰ হ'ল না ধৰ বৰ্তমান থ্ৰী এম পি আছিল তোমাৰ বিদ্যুৎ প্ৰৱাহ প্ৰথমৰ দৰ্ঘটাৰ যা ছিল তৃতীয়ৰ দৰ্ঘৰত সেয়া অঁ কিন্তু দেখ তাৰৰ মোটেইটা বঢ়িলে বেলেগ বৰ্তমান ক'ত হ'ল বিদ্যুৎ প্ৰভাৱটা বঢ়ি যাব তাৰ বাৰলে আমি যদি কয় প্ৰস্তুচেদৰ ক্ষেত্ৰফল যদি আমি এ ধৰোঁ ত' প্ৰস্তুচ্ছেদৰ ক্ষেত্ৰফলা প্ৰস্তুচেতৰ ক্ষেত্ৰফলা যদি আমি এ ধৰাৰ ত'লে এটা ক' হ'ব ন বিদ্যুৎ প্ৰভাৱ সেই সমানুপাতি হৈ যাব কাংকি না তাৰৰ মোটেই বঢ়িলে বিদ্যুৎ প্ৰভাৱ বঢ়িব তাৰৰ মোটেই কমিলে বিদ্যুৎ প্ৰভাৱটা কমিব হেল বৰ্তমান আমি ক' কৰিবা না বৰ্তমান আমি পুনি প্লকীটাক বিচ্ছিন্ন কৰি দিলে বিচ্ছিন্ন কৰিদকি আমি এই আমাৰ ক'ৰ প্ৰথম তাৰ দৰ্ঘ সমান তাৰটা কিন্তু মোটেইটা অধিক তিনিদেকি বৰ্তমান আমি ক' কৰিবা ন বৰ্তমান আমি আমি ক' কৰিবা এই যে এক্স ৱাইফ প্ৰান্তৰে আমি অন্য় ধাতুৰে নিৰ্মিত আমাৰ যি তম্বা ধাতুৰে নিৰ্মিত যি অন্য় তাৰ যার দর্ঘটা প্রথমর দৈর্ঘ্য সাঙ্গে সমান এবং তার মোটেইটা প্রথমর মোটেই সাংে সান তাহলে আমি আনি কম করিয়া না বর্তমানে আমি এক্স ওয়াইফ প্রাণে আমি সংযুক্ত করা এক্স ওয়াই প্রান্তরে সংযুক্ত করি আমি যেত প্লকিকে এত মুদিত করা প্লকি মুদিত কলাপরে আমি বর্তমানে বিদ্যুৎ প্রবাহটা কে লক্ষ্য করা মনে করো চতুর্থ তার আমার বিদ্যুৎ প্রবাহটা আসিযোগ না ধর ফাইভ বিদ্যুৎ তাহলে আমি কম দেখলে

সেই মানে তার প্রথ্যেদর ক্ষেত্রফলে যেত বৃদ্ধি পাইব বিদ্যুৎ প্রবাহটা কম হব না আর ধাতুর প্রকৃতি যেত বদলে বিদ্যুৎ প্রবাহ অলগা অলগা হয়ে থাকে তাহলে আমি এটি লক্ষ্য কলে যে তার দৈর্ঘ্যটা কম হোচ না আমার বিদ্যুৎ প্রবাহ সহ কোম্পানি না প্রতিলোভানুপাতি হচ্ছে আমি এটি কিন্তু আলোচনা করছে কাহপায়ে আমি এটি আলোচনা করছে কোণ না পর্য প্রতিরোধ আর কথা আমি এটি আলোচনা করছে তো আমি তো জানিচ্ছি যে আর্টা ইনভর্স প্রপোসে কমর হলো বিদ্যুৎ স্রোত সহিত কিনা প্রতিরোধ বড়লে বিদ্যুৎ স্রোতটা কমিব আতিরোধটা কমিলে বিদ্যুৎ সত্যটা তোমার বড় তাহলে আমি যদি বর্তমানে এই দুটো কন্ডিশন যদি আমি দেখা তাহলে এটা আমি কে যে এলটা তাহলে ডাইরেক্ট প্রোপোশনাাল তাহলে কি হয়ে গেল আর্ তাহলে তারের দরঘড়া যদি বড় তাহলে প্রতিরোধটা বড় তার দরঘড়া কমিল তাহলে প্রতিরোধটা তাহলে কম হব কমি তাহলে এলটা তাহলে প্রপোর্শনাল টু ডাইট তাহলে কে হলো আর তাহলে আমি এটি বর্তমান কার কখন না আর্টা তাহলে কি হেলা না ওয়ান বাই আই এইটা আমি ফার্স্ট ইকুয়েশন পাইলে বর্তমানে আমি দেখিলে যে আমার এরিয়াটা ক্রস সেকশন যে প্রস্তুতি দ্বারা কুয়া যাচ্ছে সে তোমার পুরো ডাইরেক্টলি প্রপোর্শনাল টু কি হেলা না আই তাহলে তার মোটেই মানে অধিক বিদ্যুৎ প্রবাহ হোক তাহলে এই ক্ষেত্রে যদি আমি দেখিবা তাহলে এটি যদি আমি এইটা বর্তমানে যদি আমি সত্যি যদি তার যদি সম্পর্কটা বাহার করা এ মানে যে ক্ষেত্র ফল তাহলে আমি না এটা তাহলে ইউনিভো প্রসেন্ট তাহলে কি হল না ওয়ান বাই আর্ মোটেই বড় মানে তাহলে প্রতিরোধটা তাহলে কোব কমি তোটেটা কমালান তাহলে প্রতিরোধটা বড় তাহলে এই দুইটা কন্ডিশন তাহলে আমি তাহলে কোম্পানা না বর্তমানে আমি পলে যে আর তাহলে এটি কোম্পান না ইনভোর্স প্রসেন্ট তাহলে না ওয়ান বাই এরিয়া ত' এই এতিয়া বৰ্তমান আমি পাইলে আঠটা ইনভৰ্চ অপ'চনটো কি না ৱান বাই এৰিয়া এইকেণ্ড ইকুৱেচনটা বৰ্তমান দেখি পাইছিল ক'লে আঠটা প্ৰপৰশনটো কি হ'ল ওৱান বাই আই হ'ল ইয়ে যি ইকুৱেশাইছিল পুনি আমি ক'ত পাই আইটাতো হ'ব ইউনিভৰ্চ অপৰচনটো ক'ত হ'ল ওৱান বাই এল ত' আমি বৰ্তমান কৈপাৰ যে আঠা তেল ডাইৰেক্ট প্ৰপৰশনটো কি হ'ল এল বৰ্তমান ই গোটেই ইকুৱেচন আউ বৰ্তমান পাইলে ক'লে আঠটা ইউনিভৰ্চ'নটো কি হল ওৱান বাই এৰিয়া ইয়ে গোটেই ইকুৱেছন বৰ্তমানে দীৰা যদি আমি

ন ৰো বুলি পঢ়া যায় গ্ৰীক অক্ষৰ ৰো তই ক' কোৱা যায় ন বস্তুৰ বিশিষ্ট প্ৰতীৰোধ এইটাক আমি ক' কওঁ বস্তুৰ বিশিষ্ট প্ৰতোধ বিশিষ্ট প্ৰতৰোধ বা স্পেচিফিক ৰেজিষ্টা বুলি কোৱা যায় বা তাক আকৌ ক' কোৱা যায় ন প্ৰতোধিটা কণ কোৱা যাব নোধি তা তাহলে এই যে প্রতিরোধিত তাহলে কাহ উপর করছু না এটা বস্তুর গুণ উপরে তাহলে নির্ভর ডিপে কলা তাহলে কাহ উপরে না বস্তুর গুণ উপরে তাহলে ইয়ে নির্ভর কলা ইয়ে নির্ভর কলা বস্তুর গুণ উপরে হ্যাঁ আচ্ছা তাহলে বর্তমানে এই যে প্রতিরোধিতা যে আমি কুচে এই যে প্রতিরোধিতার এককটা না ওম মিটর এর এসাই এককটা হচ্ছে না ওম মিটর ওমটা হচ্ছে আমার প্রতিরোধের এককটা বিশিষ্ট প্রতিরোধ রো রে যে হোরে এসা একটা কোথায় আসবে না ওম যি প্ৰতোধিতা যাম কওঁ তেনেকৈ ধাতু আৰু মিশ্ৰ ধাতু মানৰ প্ৰতিৰোধিতা হ'ব তোমাৰ ক'ৰ না ভিন্ন ভিন্ন ধাতু আৰু মিশ্ৰ ধাতু মানৰ প্ৰতিৰোধিতাটা তোমাৰ ভিন্ন ভিন্ন আচিব হ'লে ত'লে ধাতু মানৰ মিশ্ৰ যি ধাতু মানৰ প্ৰতিৰোধিতা কেতিয়াবা কেতিয়া ভিতৰত আছুছে ন টেণ্টু দ্বীপাৰ মাইনছ এইট মিটৰ ৰু এটা তোমাৰ আছোঁ টেণ্টু দ্বীপাৰ মাইন ছিক্স ওম মিটৰ আৰু মিশ্ৰ ধু মানৰ প্ৰতিৰোধিতা কেতিয়া আছুচি মিছ ধুনৰ প্ৰতিযোগিতা তোমাৰ ৰোঁ কেতিয়া টেন টু দি পাৰ মাইনছ চিক্স এইটাৰ তোমাৰ ৰোঁ হেল্ল' অঁ মিটৰটো আচ্ছা তোমাৰ দেখিব তোমাৰ ওৱান ফৰ্টি ফাইভ নম্বৰ যি পেজ যদি ধাতুমানক দেখ সেইবোৰ টেন টু দি পাৰ মাইনছ এই তোমাৰ এইটোৱে কেতিয়া আছুছে ন টেন টু দ্বিপাৰ মাইনছ চিক্স ভিতৰত সব আছে ধাতুমানকৰ আৰু মিছ ধাতু তোমাৰ সব টেন টু দ্বি পাৰ মাইনছ ছিক্সৰে সব ৰ আচ্ছা আও যি আমাৰ যি ক'লে ৰবৰ আৰু কাচ ৰবৰ অ' কাচ এই যে ৰ এনে এগত মানে ট'টালে বিদ্যুৎ পৰিবহন কৰো এমানকৰ প্ৰতিৰোধিতা ক' অধিক আমাৰ কুপৰিবাহি বহুত অধিক আমাৰ কাচৰটা কেতিয়া আচিব ন ৰবৰৰ কেতিয়া আচিব ন টেণ্টু দ্বিপাৰ বাৰ ওম মিটৰ কাচৰ কেতিয়া আচিব ন টেণ্টু দ্বিপাৰ সতৰ অমিটৰ প্ৰতিৰোধিতাটা হ'লে আমাৰ যি বস্তুৰ যি উভয় প্ৰতৰোধ আৰু প্ৰতৰোধিটা বস্তুৰ উভয় প্ৰতৰোধ বস্তুর যে আমি কেয়া উভয় প্রতিরোধ প্রতিরোধতা প্রতিরোধটা কি হল আর্ আর প্রতিরোধটা কি হল রো এই দুইটা জাক তাহলে কাহ উপর তাহলে ডিপেন্ড করছেন দুইটা জাক তো আমার উভয় তাপমাত্রা উপরে এগুলা সব ডিপেন্ড করছেন হল তাহলে আমি বর্তমানে দেখলে যে আমার কমিটি আর গাণিতিক সূত্র প্রতিন কলে আমি দেখলে পুঁ দেখা টিকি খালি আপনি দেখি স্ট কোশনটা আমার পড়ে দি মার্কি কম পড়ে না পরবাহর প্রতিরোধতা পর্যার প্রতিরোধটা কেউ কেউ কারক উপরে নির্ভর করে ପ୍ରତିରୋଧଟା କେଉଁ କେଉଁ କାରକ ଉପରେ ସେ ଡିପେଣ୍ଡ କରୁଛି ଫାଷ୍ଟ ତୁମର ଆସୁଛି କ'ଣ ନା ପରିବାହିର ଦୈର୍ଘ ଫାଷ୍ଟ ଆସିଲା ପରିବାହିର ଦୈର୍ଘ୍ୟ ସେକେଣ୍ଡରେ କ'ଣ ଆସିଲା ନା ପରିବାହିର ପ୍ରସ୍ତଚ୍ଛେଦ ଆଉ ଥାର୍ଡ଼ରେ ଆସିଲା କ'ଣ ନା ଏଇଟା କେଉଁ ପଦାର୍ଥରୁ ଏଇଟା ତିଆରି ହୋଇଛି ଏଇଟା କେଉଁ ପଦାର୍ଥରୁ ଏଇଟା ତିଆରି ହୋଇଛି ତା ଉପରେ ସେ ଡିପେଣ୍ଡ କଲା ହେଲା ସବୁଠାରୁ ଆମର ଉତ୍ତମ ପରିବାହିଟା କିଏ ନା ରୂପା ଉତ୍ତମ ପରିବାହିଁ ୟାର ପ୍ରତିରୋଧତା ତାହେଲେ ଏଇଟା ସବୁଠାରୁ କମ୍ ରୂପା ତା'ପରେ କିଏ ଆସିଲା ତମ୍ବା ତା'ପରେ କିଏ ଆସିବ ଆଲୁମିନିୟମ୍ তাপরে টংস্টোন টংস্টোনটা আমার যে ইউজ করা আমার সব হল ফিলামি ফিলামাল তাপরে আসল নিকেল তাপরে কি আসবে লোহ তা ক্রোমিওম তাপরে পদ তাপরে মাঙ্গানিজ হল বর্তমান তার নোটটা দেখি আমি কমিটিটা কে লেখা দেখ প্রথমে চিত্রটা দেখ এইভাবে করেদব চিত্রটা করে সারা পরে তোমাৰ এটা এক নম্বৰ না দিয়ে এটা দুই নম্বৰ এই তিনি নম্বৰ এইটো চাৰি নম্বৰ এটা এল এটা হ'ল তোমাৰ টুৱেভেল এটা হ'ল তোমাৰ য'ত যোন প্ৰস্তুত দ্বাৰা তোমাৰ অধিকা আহিছে এইটো এটা ক' তম্বা ধাত নিৰ্মিত আৱশ্যক উপকৰণ কণ কণ লিখি থল কোৱা আৱশ্যক উপকৰণ কৈছিল আৱশ্যক উপকৰণ লিখি সাৰিলে তাৰপৰা আছিলে ক'ত চিত্ৰনা কৰি দিল আৱশ্যক উপকৰণ ক'লে ক' কণ লিখিব তুমি গোটেই এমিটৰ গোটেই বেটেৰী গোটেই প্লকী হ'ল নিক্ৰম তাৰ ଏମାନେ ହେଲା ନିକ୍ରମ ତାର ଏବଂ ପ୍ରଥମ ଯେଉଁ ଦୁଇ ଗୁଣ ଦୈର୍ଘ୍ୟ ବିଶିଷ୍ଟ ଗୁଡ଼ିକ ନେବା ପୁଣି ନିକ୍ରମ ତାର ଏବଂ ପ୍ରଥମର ଦୈର୍ଘ୍ୟ ସହିତ ସମାନ ଥିବା ଏକ ନିକ୍ରମ ତାର ନେବା ଯାହାର ପ୍ରସ୍ଥ୍ଛେଦଟା ଟିକିଏ ମୋଟା ରହିବ ଏବଂ ଚତୁର୍ଥରେ ପ୍ରଥମର ଦୈର୍ଘ୍ୟ ସହ ସମାନ ଥିବା ଏବଂ ତାର ପ୍ରସ୍ଥ୍ଛେଦ ସହ ସମାନ ଥିବା ଅନ୍ୟ ଏକ ଧାତୁ ତମ୍ବା ଧାତୁଟିକୁ ଆମେ ଏଠାରେ ନେଇଛେ ଯାହାର ଦୈର୍ଘ୍ୟ ଓ ପ୍ରଥଛେଦ ପ୍ରଥମ ସହ ସମାନ ଅଟେ ଏଠାରେ କ'ଣ ଲେଖିବ ଦେଖ ଉପରୋକ୍ତ ସମସ୍ତ ଉପରୋକ୍ତ ଉପକ୍ରମ ଗୁଡ଼ିକୁ ନେଇ ଏକ ପରିପଥଟି ଆମେ ତିଆରି କଲୁ ନିକ୍ରମ ତାରର ନିକ୍ରମ ତାରର ଏ ଯେଉଁ ଆକ୍ଟା ଯେଉଁ ଲେଖା ହେଇଛି ପ୍ରଥମେ ଯେଉଁ ଆକ୍ଟ ଦିଆହୋଇଥିଲା ଦୈର୍ଘ୍ୟ ଏଲ୍କୁ ନେଇ ଆମେ ସଂଯୋଗ କଲୁ ଏକ୍ସ ୱାଇ ଯେଉଁ ତୁମର ଶୂନ୍ୟ ସ୍ଥାନ ଅଛି ସେ ଶୂନ୍ୟ ସ୍ଥାନରେ ତୁମେ ସଂଯୁକ୍ତ କଲ ସଂଯୁକ୍ତ କଲାପରେ କ'ଣ କରିବ ନା ପରିବଦ୍ଧକୁ ମୁଲ କରି ଏମିତିର ପାଠ୍ୟାଙ୍କ ଆମେ ଲେଖି ରଖିଲୁ ପୂର୍ବ ନିକ୍ରମ ତାର ବଦଳାଇ ଆଉ ଖଣ୍ଡେ ନିକ୍ରମ ତାରକୁ ସଂଯୁକ୍ତ କଲୁ ଯାହାର মোটেই পূৰ্বতাৰৰ মোটেইটাৰ সমান কিন্তু তাৰ দৰ্ঘ্যা পূৰ্বতাৰৰ তুলনাৰ কেতিয়ে গুণ হ'ল দেইগুণ এতিয়া এমিটৰ পাঠিয়া আমি লেখি ৰখিলো পুনি বৰ্তমান আমি ক' কলো ন পুনি পৰিপথক বিচ্ছিন্ন কৰি তৃতীয় নিক্ৰম তাৰ নেলু যাৰ দৰ্ঘ্যা প্ৰথমৰ নিক্ৰম তাৰ দৰ্ৰ্ঘ সমান কিন্তু তাৰ মোটেইটা প্ৰথমৰ মোটেই ঠাৰ অধিক মোটেই অধিক হ'লে তাৰ প্ৰশিশেধ অধিক হ'ব ত'লে বৰ্তমান আমি সেই সংযোজ কৰি ক' কলো এমিটৰ পাঠীয়াটো বৰ্তমান আমি লেখি ৰখিলো পুনৰ তাৰপৰা ক' কলো পুনি পৰিপথ কৈ নিক্ৰম তাৰ বদলাই বদলাই তম্বা তাৰ ক' কলো ন সংযুক্ত কলু সংযুক্ত কৰি বৰ্তমান আমি ক' কলো ন এই যি তম্বা তাৰটা যদি নিজাই য'ত চতুৰ্থৰে তাৰ দৰ্ঘ্যা প্ৰথম দৰ্ঘ্য সেই সমান তাৰ মোটেৰা প্ৰথমৰ মোটেটাৰ সৈতে সমান লি আমি ক' কলোঁ পৰিপথেৰে সংযুক্ত কৰি বৰ্তমান আমি এমিটৰ পাঠ্যংগা লেখি ৰখিলোঁ হ'লে তাৰপৰা কণ কৰিব তাৰপৰা দেখিলে আমি এতিয়া সব তোমাৰ পৰ্যবেক্ষণৰে যিব ক' দেখিলে নাই একা তাৰৰ দৰ্ঘ্যুণ হৈ বিদ্যুৎ প্ৰভাৱ ক'ৰ হ'ল অধা হৈ গ'ল তাৰৰ প্ৰকাৰ আৰু দৰ্ঘ্য সান থাক যদি প্ৰস্তাৱত যদি বঢ়িলে বিদ্যুৎ প্ৰভাৱ ক' হ'ব বঢ়িব যি ক্ষেত্ৰ ফল আমি মোটা বা নিধিক বিদ্যুৎ প্ৰভাৱ হ'ব লাগে তাৰৰ দৰ্ঘ্য প্ৰস্তাৱত সমান ঠাই প্ৰকাৰ বা যদি বস্তু যদি বদলিলে তাৰমানে আমি যদি নেও নিক্ৰম তাৰপৰা ধৰ আমি লাষ্টটো য'ত তোমাৰ নেলে তাৰ বিদ্যুৎ প্ৰভাৱটো ক' হ'ল অলগা আছিল অধিক উন্নত পরীক্ষা ও জনা জা যে পরীবাহী তার প্রতিরোধ তারর দর্ঘ্য সানুপাত ও প্রস্তোধর ক্ষেত্রফল সহ প্রচুরপাতি অটে যদি প্রতিরোধর সংকেতটা আর্ঘ যে আমার তারর দর্ঘর সংকেতটা কোণ হল এল ও প্রস্তুষের ক্ষেত্রফল যদি এ হুয়ে তবে আমি পাইলে যে কন্ডিশনটা পাইছিলে না যে আমি সে যে বুঝেও দিলাম সেটা আমি ফার্স্ট ইকশন আমি কম পাইছিলে না আর্ প্রপোসনাল টু এল এবং নেক্স আমি পাইলে না আর্ ইনভোসানাল টু ওয়ান বাই এ বর্তমান

বা মোটেই পৰিয়াৰী তাৰ প্ৰকৃতি নিৰ্ভৰ কৰে হেল প্ৰতোধিটা বা ৰ'ৰ এছা একক হ'ল ওম মিটৰ প্ৰতিৰোধিতা বস্তুৰ গুণ উপ নিৰ্ভৰ কৰে ধাতুৰ প্ৰতৰোধিতা কেতিয়া লাগিল টেন টু দি পাৰ মাইনছ এইট মিটৰ ৰো তোমাৰ এটা কেতিয়া আছো ন টেন টু দ মাইনছ ছিক্স পৰ্যন্ত আছিব তাৰ মধ্য এটা ৰব টেন টু দি পাৰ তোমাৰ মাইনছ এইট্ৰু এই আছো তোমাৰ কেতিয়া টেন টু দি পাৰ মাইনছ চিক্স ম

তাৰিখে ধাতু অপেক্ষা মিশ্ৰ ধু মানৰ প্ৰতিৰোধিতা ক' অধিকা হ'লে তাৰপৰা দেখি তোমাৰ দেচি কাচ আবৰ এবনাইট হীৰা কাগজ হেল্ল' এইগুড়া সব বিদ্যুৎ ৰোধী যা দেকৈ বিদ্যুৎ প্ৰবাহিত হৈ পাৰিব নাই দেখ সেইটি কৈছে ক' নাই শাৰণিক মন ৰখিব আৱশ্যকতা নাই কিন্তু তুমি বেলে বেলে পকাই দিয়ে যে এমানকৰ মধ্যু যে মানে ক'ত উত্তম তোমাৰ ক'ৰ হ'ব ন কাহাৰ প্ৰতিৰোধ মানে প্ৰতৰোধিতাটা কম কি আও উত্তম বিদ্যুৎ পৰিবাহে তুমি টিকে তুমি এটা মাইণ্ডটো ৰখিব হ'ল তোমাৰ এইটো যি দেখ যে মাংগানিজান যোন গোটেই দেখ কৈছে এটা দেখ গোটেই যে আমাৰ ক' মাংগানিজা আগানিজা মিছিছিল নিকেলৰ মিছ ধাতু এটা মাংগানিজৰ ন মাংগানিন্ নিক্ৰমা তোমাৰ হ'ল নিকেল ক্ৰমিঅ' মাংগানিজ লোভৰ এইটোৱে হ'ব গোটেই তোমাৰ ক'ত ন মিছ ধাতু হ্যাঁ তারপরে এটিটাই লক্ষ্য করে এটি তো কম যে মিশষ ধাতুকে তাহলে আমি কে ইউজ করু তার কিছু কারণ রয়েত না আমি মন মন আমি ইউজ করি না তাহলে মিশষ ধাতুকে তাহলে আমি ইউজ করুচে যে দেখিলে যে মিশ ধাতুর প্রতিরোধিতাটা মূল ধাতুগুকর প্রতিরোধিতা ঠিক অধিকা তাহলে মিশষ ধাতু মানে ধাতু কোশি ধাতু ধাতু মিশিক মিশ্রধাতুতি করুচে কিংবা ধাতু অধাতু না ধাতু আমি তেয়ার কলে এই যেষ ধাতু আমি পাওে এর প্রতিরোধিতাটা সেই যি ধাতুমানক নেকি তিয়াই হৈছিল তাৰ প্ৰতোধতা ঠাৰু সেইটা অধিক তাৰমানে এইটাৰ মানে যি ধাতু এখন মিছিকি মিশ্ৰ ধুনীয়া নিৰ্মিত হ'ল সেই প্ৰতিৰোধিতা যা আচিব ইয়াৰ প্ৰতিৰোধিতা ক' হ'ব ন অধিকা ৰহিবা এখন মিশ্ৰ ধাতুগুড়িক সাধাৰণতে সহজৰে গুড়িক জাৰিত হোৱে নাই তুমি দেখিব আমাৰ সবৰ মানৰ উপৰ যি সব ডিঅগড়া বন্ধা আহিছে পূৰা দেখ সৰু সৰু তাৰ বন্ধা হৈছিল হ'লে কিন্তু দেখা দেখ কেনে পৰিমাণৰ ভোল্টেজনে অটকেইকি ৰখিচু এতে শীত সুৰা কট মানে আমাৰ কোনো তললৈ নাই কাইলৈ সেইগা মিশ্ৰ ধু নিৰ্মিত হৈছি হ'লে তেনে মিশ্ৰ ধু কিশ্ৰ ধু আমি যে বিদ্যুৎ তাপন সামগ্ৰীৰে আমি মিশ্ৰ ধুগ ক' কৰি ব্যৱহাৰ কৰোঁ তেনেকৈ বিদ্যুৎ তাপন সামগ্ৰীৰে অৰ্থাৎ যোন সামগ্ৰী গুড়িক বিদ্যুৎ শক্তি মানে গ্ৰহণ কৰি উত্তপ্ত হৈ থাকে আৰুত্তপ্তে যায়কি সগুড়া আমাৰ ক' ন কাৰ্য আছে যথা হিটৰ হ'ল আইৰণ হ' এইগু

আৰু মিছ ধাতুগুড়িক সাধাৰণতে উচ্চ তাপমাত্ৰা সহজে জড়িত হুঁহি নাই তুমি সুড়ি বিদ্যুৎ আপন সামগ্ৰী তথা হিটৰ ইস্ত্ৰীৰে আদি ব্যৱহাৰ কৰা বিদ্যুৎ বলবৰ সূত্ৰ বা ফিলামেণ্ট্ৰ টংষ্ট'নক ব্যৱহাৰ কৰা এলুমিনিয়মু বিদ্যুৎ সঞ্চাৰ তাৰৰূপে ব্যৱহাৰ কৰা যদি চৰ্টকট যদি পৰে মিছ ধাতুগুড়িক বিদ্যুৎ আপন সামগ্ৰীৰে কাহি ব্যৱহাৰ কৰা এইটোৱেখিব যে মিছ ধাতু মানৰ প্ৰতিৰোধিতাটা মূল ধাতুৰ প্ৰতোধিতা ঠাৰু অধিকা হেল

भी यार। एक सुन -सुन ताले ताले भी तो आईजिक्ल कौन हाँ भि बारे दुई को बारश वर्तमान ये शुण शुण कर बैश के शहे दस इज्कल टूटा के वन बै फाइव इज इक्वाल टू जीरो पॉइंट टू एमपि विद्युत सत्यारे प्रवाहित तो हो वर्तन आम देखा दुई नंबर बिटा दुईश कोड़े भोल्ट विद्युत लाइन ने तोजू आम के दुईश कोड़े भोल्ट বিদ্যুৎ লাগিলে শেষ দশ অম প্ৰতোধ ত' আমি কেতিয়া দিলে দশ অম গোটেই হিটৰ লাগিলে তেতিয়া কেতিয়া বিদ্যুৎস্ৰোত প্ৰবাহিত হ'ব এতিয়া আই মাগিলা আই ইজিকি বাই আ কোডিয়ে বাই শে দশ দুই এতিয়া কেতিয়া দুই এম পিঅৰ তুমি এতিয়া যদি লক্ষ্য কৰিব দেখি দুইটাইকৰ দেখ বিভান্তৰ দেখ সমান দুইশ কোডি ভোল দুইশ কোডিয়ে ভোল কিন্তু দেখো প্রতিরোধের পরিমাণটা দেখো বদলি গলা বেড়ে বিদ্যুৎ প্রবাহ পরিমাণটা মধ্যে কম হচ্ছে বদলি তাহলে এটা দেখে যে যা প্রতিরোধটা কোণ হচ্ছে কম কম হচ্ছে তাহলে সেটি তাহলে অধিক বিদ্যুৎ প্রভাব হচ্ছে যার প্রতিরোধ অধিক লাগে সেটি বর্তমানে কম বিদ্যুৎ প্রভাব হচ্ছে 8.5 পয়েন্ট ফাইভ গোটে হিটর দুই প্রান্ত মধ্যে ব্যবহারের কেলা 60 ভোল্ট তাহলে ভি জু তাহলে কেলা ষাটিয়ে ভোল্ট তাহা বিদ্যুৎ লাইন 4 এমপি বিদ্যুৎ সত্য জন্মায় তাহলে আই জুড় তাহলে কে আমার 4 এমপি তাহলে দেখ ভি দে আই দে তাহলে আগে আটা তাহলে কেতে বাহার কর এর তাহলে যে উপকরণটা লগা হই তাহলে তার প্রতিরোধটা কে তাহলে আমি জানি যে ভিজি কল কন হল আই আর তাহলে আর্লে কোণ হোক না ভি বাই আই তাহলে ষাটিয়ে বাই চার কত হলানা পনেরো তাহলে এটা না পনেরো ওম তাহলে যে উপকরণটা লাগিয়েছি তাহলে তার প্রতিরোধটা তাহলে কে পনেরো ওম বৰ্তমান সেই ক' কয় বৰ্তমান আমি আমি কেতিয়া ফিফটি ন ওম বৰ্তমান ক'ত যদি শেহে কোৰে ভোল্টু যদি বিভ্ৰান্তৰ যদি বঢ়াই দিয়া যায় ভোল্টেজা থাকিলে ছিক্সটি ভোল্ট ত'লে ভিটা তেনেহ'লে বৰ্তমান আমি কেতিয়া কৰি দা শেহে কোডিয়ে তোমাক বিদ্যুৎসোতৰ পৰিমাণটা কেতিয়া হ'ব ত' আইটে বৰ্তমান কেতিয়াবা হ'ব সেই উপকৰণটিৰে বৰ্তমান যদি আমি বিভাগ যদি আমি বঢ়াই দহ ক'ম হ'ব তেনেহ'লে নিহাতি দেখ এই মানে আমাৰ সেই যি উপকৰণটা আমাৰ এই আইৰ পৰিমাণ কেতিয়া ফ'ৰ এম্পিঅৰ

তাহলে আমার বিদ্যুৎ সত্যি কে গুণ হয়ে যাবে দিই গুণ হয়ে যাবে কিনা আমি জানি যে ভিটা প্রপোর্শনাল টু আই হ্যাঁ ভিটা প্রপোর্শনাল টু আই আমার যে ওম কলিয়ম লা ভি প্রপোর্শনাল টু আই তেন ভি বাই আই ইজ যেগুলো আমি কম করে কনস্ট্যান্ট সেই কনস্টাটা তুমি আর ধরে হ্যাঁ হল এগজাম্পল কলা 20 ডিগ্রি সেলসিয়াস রে 1 মিটার এক মিটর এল তাহলে এলটা কেলা তোমাকে না 1 মিটার

তাহলে এটি তোমার এটা খালি তাহলে কত তাহলে এটি দেখ এটি যে আমড়া কোণ রয়েছে না এটা যে আমি রয়েছে কিনা মিলিমিটর তাহলে তাকে আগে আমি কম করা না তাহলে তাহলে এটা বাই টে ইন্টু ওয়ান বাই তাহলে টু এটা তোমার হয়ে যাবো থ্রি টু দি পাওয়ার টু টু দি পাওয়ার আগে এটা তুমি কনভর্ট করেদে হলো तापर आम सूत्र पक बाहर तेल सूत्रटा कौन हो आर इज इक्वल टू रो एल बैला आम रोटा के बाहर करवा आर एज इक्वाल टू कौन है रो एल तेल आर ए बल इज इक्वल टू कौन हम ना रो तो आगे आम एटा के बाहर कर दवा एज इक्वाल टू पाए डी स्क्वय बोर पाए डी स्क् है पायटा तुम्हें नब क्या बैस बै सात তাহলে বাইশ বাই সাত এটি একাথর পকাই দেওয়া এটি একাথর করিকে যা তাহলে আর্টে আমার দিয়ে ছবিশ ইন্টু এটা তোমার হলো কোণ না স্কোয়ার বাই ফোর তাহলে বাইশ বাই সাত ইন্টু ডি স্কোয়ার ডি স্কোয়ার মানে ইয়ার বর্তমানে স্কোয়ার হয়ে থ্রি ইন্টু টেন ফোর স্কোয়ার তাহলে কে তিন নম্বর গুলো কে ন ইন্টু টেন মাইনস ফোর স্কোয়ার কে টেন টু দি মাইনস এইট বাই এলটা আমার ওয়ান

তাহলে এক দুই আট সাত যেতে আমি সাতটা হরণ করি আমি কে পাইবা আমি পাইটাই ওয়ান এইট ফোর পয়েন্ট ওয়ান থ্রি ইন্টু তাহলে এটা কে না টেন টু ফোর বর্তমানে লেখ ওম মিটার কেন প্রতিরোধের একগুলো কোণ হচ্ছে না ওম মিটর ইজ ইকাল টু আমি এটি ওয়ান থ্রিটা নেগ্লেক্ট করে না ওয়ান এইট ফোর যদি যদি ন তাহলে বৈজ্ঞানিক পদ্ধতিতে যদি আমি লিখব তাহলে পয়েন্টটা আমি কেউটিক না এক পরে আনবা

ये तरह पशुवाद क्षेत्रफल ए टूटा के देना ना टू ए यार ये प्रतिरोध आर व्वान टाइम केमुक ना फोर एवं जो सेकेंड ट मागिचे आर टूटा के, के एक प्रकार वस्तु बा एक प्रकार धातु निर्मित तेना तार रोटा उभय रन तार एक प्रकार तार तेनाली रोटा तार कन्साटे आर इज इक्वल टू रो एल बै ए, बाई ए, ए रो एल वन ब वाइज इक्वाल टू रो

এল টু বাই এ টু তু ন এল বাই টু বাই এ টু টু এজ ইাই কেতিয়া হৈ যাব ন ফ'ৰে ৰো এল বাইট কেতিয়া হৈ যাব ফ'ৰে তইচ দৰ টু ইজ ই বাই ফ'ৰটা বাহিৰলৈ আমি ক' পাইবা ন ৰো এল বাই এ ত' ৰো এল বাই এৰে যে রো এল বাই এ র তাহলে মূল্য তাহলে আমি কে পাইলে ফোর ওম তাহলে আর্ টু ইজ ইকা টু ওয়ান বাই ফোর ইন্টু ফোর ওম চার চারি কোটি গলা তাহলে কত হল না ওয়ান ওম তাহলে দ্বিতীয় তার প্রতিরোধ তাহলে কে হব না ওয়ান ওম বিষয় অন্তর্গত প্রশ্নটা দেখ সাত কে গোটে পর্য প্রতিরোধ কেউ কেউ কারক উপরে নির্ভর করে আমি আলোচনা করে পরিবারের তারর দৈর্ঘ্য প্রস্তুত ক্ষেত্রফল আপনি নির্মিত পদার্থর প্রকৃতি উপরে সে নির্ভর করে আঠ নম্বৰ কয় গোটেই বস্তুৰ তিয়াৰী খণ্ডে মোটা তাৰ ঔ খণ্ডে সৰু তাৰ অলগা অলগাভাৱে গোটেই বিদ্যুৎ লাইন সংযুক্ত হলে কেও বিদ্যুৎ প্ৰভাৱ বেছি হ'ব আও কাংকি কাই মোটা তাৰটাৰে আমি বেছি হ'ব আমি পৰীক্ষা দেখিলে যোন মোটা তাৰ সেইটাৰ আমাৰ ক'ৰ হ'ব নোটা তাৰ আমাৰ বিদ্যুৎ প্ৰভাৱ অধিকা হ'ব কাংকি না ইয়াৰ প্ৰস্তাৱতা অধিক হেতু আমাৰ প্ৰস্তেদা অধিক হেতু আমাৰ ক'ৰ হ'ব ন এৰিয়া যে অধিক হ'ব আমাৰ প্ৰতিৰোধটা ক'ৰ হ'ব কম হ'ব কাইলৈ এয়াৰ ইউনিভৰ্চ পৰচলি ক'ৰ ওৱান বাই এয়াৰ তাহলে প্রস্তুত অধিক হতু তার প্রতিরোধটা কোণ হব না কম হব নম্বর কহিলা গোটি বিদ্যুৎ উপাংশের প্রতিরোধক স্থির তার দুই প্রাণত মধ্যে বিভ্রা অধা করে দিয়ে গেল তা প্রবাহিত হাউব বিদ্যুৎ সত কিভি পরিবর্তন হব কোচি গোটে বিদ্যুৎ উপাংশের প্রতিরোধক স্থির রাখি তাহলে আর্টা তুমি কনস্টাঁট রাখিদল আটটা কনস্টাঁট রাখি তার দুই বিভ্রান্তর অধা করে দল তাহলে আমি জােছি যে বিদ্যুৎ সতটা কেউ তাহলে আই আমি ভি বাই তাহলে প্রথমে থিলা বর্তমানে ভি বাই আর্ বর্তমানে তুমি বিভ্রান্তটা কম করে দে অধা করতে ভি বাই টু করে তাহলে ইয়ে হল আই ওয়ানটা কে ভি বাই আর্ বর্তমানে আই টু ইজিকল টু কই আমার ভি টু বাই টু বাই ভি তোমার হচ্ছে না প্রথম অধা তাহলে বর্তমানে ভি টু যারা তাহলে আমি কে পকাইবা না ভি বাই টু ইন্টু এটা কেজি না ওয়ান বাই ওয়ান বাই যদি ন করছো বাই তাহলে এটা না ভি বাই টু ত' আই টু ইজ ইাই টুটু লেখি হ'ব ওৱান বাই টু ইণ্টু ভি বাই আ ওৱান বাই টু ইণ্টু ভি বাই আই আমি আমি কেতিয়া পকাই পাৰিবা আই ৱান ত'লে বৰ্তমান দ্বিতীয়ৰ বিদ্যুৎ প্ৰৱাহ প্ৰথম ত'লে ক'লা অধা হৈগল আতো মই কৈছিলি বিভ্ৰান্তাইৰেক্টলি আমাৰ প্ৰফেচনাল লোকে না বিদ্যুৎ স্বতো বিভ্ৰান্তৰ যদি তোমাৰ অধা হৈগল ত' বিদ্যুৎসত বিটোমেটিকলি ক' হ'ব অধা হৈ যাব দহ নম্বৰ বিদ্যুৎ প্ল বিদ্যুৎ ইস্ত্ৰী কুণ্ডলীগুড়িক কাষকি বিশুদ্ধ ধু বদলাই বিশ্ব ধাতু দিয়েযাই কেন আমি জানলে যে মিশ্রধাতু মানকর প্রতিরোধটা কোণ হোচ্ছ যে মিশ ধাতুর প্রতিরোধিতা ডা তার রয়েছে কোথাও অধিকা তার প্রতিরোধটা কম বিশ্ব ধাতুর অধিক হল তেম আমি বিশ্ব ধাতু তুলনায় আমি কম করু না মিশ ধাতু মানুষ আমি সেটি উপযুক্ত মানে উপযোগ করছি কিনা এটি আমার বিদ্যুৎ তাপন ক্ষমতার ব্যবহার হব এগারো নম্বর সারণী এইট পয়েন্ট টু এ দিয়ে তথ্য ব্যবহার করে উত্তর দিও লোহ ও পারদ মধ্যে কেউটি মানে উত্তম পর্যায়ে লোহ হব ଲୋହଟା ପାରଦ ଉପରେ ଅଛି କେଉଁ ପଦାର୍ଥରେ ସର୍ବୋତ୍କୃଷ୍ଟ ପରିବାହେ ସର୍ବୋତ୍କୃଷ୍ଟ ପରିବା ମାନେ ଆମର ସେ ଯେଉଁ ସାର ଉପରେ ସବୁ ଟିକିଏ ଥିଲା ନା ରୂପା ଥିଲା ତାହେଲେ ରୂପା ହେଉଛି ସବୁଠୁ ଉତ୍ତମ ବିଦ୍ୟୁତ୍ ପରିବାହି ଭଲ ଭାବରେ ଟିକିଏ ଗୋଟେ ଦେଖିବ ପ୍ରାକ୍ଟିସ୍ଟେ କରିବ ଆଶା କରୁଛି ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଥିବ